নমস্কাৰ বন্ধুসকল, তো বন্ধুসকল আজি যোনটো চাকৰি আপডেট আনিছোঁ এই আপডেটটোত মই আপোনালোকক এনেকুৱা এটা চাকৰি বিষয়ে দিম আপডেট। তো বেলেগ বেলেগ শিক্ষাৰ কাৰণে চাকৰি আছে, তো আপোনালোকে এই চাকৰিৰ কাৰণে কোনো ধৰণৰ বি এড নালাগে, শিক্ষা বিভাগত চাকৰি হয় আৰু ডি এল এড নহ'লেও আবেদন কৰিব পাৰিব। তো বন্ধুসকল তাৰ লগত মই আৰু কিছুমান পাৰ্চনেল আপোনালোকৰ কথা ক'ম নিজৰ বুলি ভাবি, তো এইখিনি আপোনালোকে শুনিব। অল ইমান দীঘলকৈ নকওঁ, জাষ্ট ভিডিঅ'টো অলপ বেলেগ ভিডিঅ'তকৈ এক ডেৰ মিনিট দীঘল হ'ব পাৰে। তো বন্ধুসকল চব ফাৰ্ষ্টত মই নটিফিকেশ্যনটো কৈ দিছোঁ, ওপৰত দেখিব পাৰিব গুৱাহাটী ইউনিভাৰ্চিটি লিখা আছে। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা নটিফিকেশ্যন আহিছে, এই নটিফিকেশ্যনখনত কি কি ভেকেঞ্চি ওলাইছে এইটো চাই লওক। লিখা আছে এচেঞ্চিয়েল কোৱালিফিকেশ্যন। তো এচেঞ্চিয়েল কোৱালিফিকেশ্যন মানে এইখিনিয়ে কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব, তাতকৈ বাহিৰত হ'লে নহ'ব, আপোনালোকে আবেদন কৰিব নোৱাৰিব, কিন্তু এই হায়াৰ এডুকেশ্যন হ'লে পাৰিব। তো এতিয়া ফাৰ্ষ্টত যোনটো পোষ্ট আছে এই পোষ্টটোৰ নাম হৈছে এছ পি এ, দেখিব পাৰিব লিখা আছে। তাতে কি লাগিব, পি এইচ ডি লাগিব, এইখিনিত পি এইচ ডি হ'লে দেখিব পাৰিব বা নেট গেট কোৱালিফাইড হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব। নেক্সট পোষ্টটোৰ নাম হৈছে পি এ ওৱান, ইয়াতে আপোনালোকৰ এম এ বা এম এছ চি লাগিব ইন ইকনমিক্স নহ'লে জিঅ'গ্ৰাফি, ভেটেনাৰী ছায়েন্স, এগ্ৰিকালচাৰ ছায়েন্স উইথ গেট নহ'লে নেট কোৱালিফাইড হ'লে হ'ব। তো এতিয়া নেক্সট যোনটো পোষ্ট আছে এই পোষ্টটোৰ নাম হৈছে এফ ডাব্লিউ। এফ ডাব্লিউত কি লিখা আছে, গ্ৰেজুৱেট ডিগ্ৰী ইন এনি ডিচিপ্লিন, লগতে একো লিখা নাই বি এড বুলি বা ডি এল এড এইবোৰ একো লিখা নাই। তো আপোনালোকে তেনেকৈ নাভাবিব যে আপোনালোকৰ বি এড বা ডি এল এড লাগিব, তেতিয়াহ'লে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। তো চাই লওক এছ পি এৰ কাৰণে চেলাৰী আছে 42,000 টকা, লগতে 16% আপোনালোকে যোনটো হাউচ ৰেণ্ট এলায়েন্স পায় এইটো পাব 16%, 42,000ৰ কিমানো সেইটো আপোনাৰ লগতে এড হৈ যাব। তো নেক্সট যোনটো পি এ আছে এইটো ইয়াৰ কাৰণেও 16% লগতে আছে 31,000ৰ লগত, আৰু এফ ডাব্লিউ মানে ফিল্ড ৱৰ্কাৰৰ কাৰণে 18,000 টকা আছে, লগতে আপোনালোকে দেখিব পাৰিব ইয়াতে এইচ আৰ এ মানে হাউচ ৰেণ্ট এলাৱেন্স আছে 16%। তো বন্ধুসকল এতিয়া হ'ল আপোনালোকে কেনেকৈ আবেদন কৰিব। তো আবেদনটো কৰিবৰ কাৰণে আপোনালোকে নিজৰ চি বি মানে আপোনাৰ যোনটো বায়'ডাটা আছে এই বায়'ডাটাখিনি এই ইমেইল আই ডিটোত পঠাই দিব পাৰিব। দেখিব পাৰিব ইমেইল আই ডিটো লিখা আছে ইয়াতে, মই দেখাই দিছোঁ, তাৰপিছতো মই কৈ দিছোঁ লিখি ৰাখিব পাৰিব নহ'লে স্ক্ৰীনশ্বট ৰাখিব পাৰিব। কি আছে, ডি এছ টি জি ইউ ই চি অ' এট দ্য ৰেট জিমেইল ডট কম, তাতে বায়'ডাটাখিনি পঠাই দিব লিখি, তাৰপিছত পি ডি এফ এটা বনাই ডকুমেণ্টখিনি পঠালে হ'ব। তো এতিয়া কিছুমান কথা আছে যোনখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তো বহুতে বহুত দিনৰ পৰা কমেণ্ট কৰি আছে যে ফেক নিউজ হয় বা আজি যোনটো চাকৰি আপডেট দেখাইছে এই চাকৰিটোত আপোনালোকে চাই লওক। মই তলত কি লিখা আছে, একাডেমিক ৰেজিষ্ট্ৰাৰ গুৱাহাটী ইউনিভাৰ্চিটি লগতে ডেট দি আছে। তো এইবোৰ কেনেকৈ ফেক হ'ব পাৰে আপোনালোকে, এটা কমন চেন্সৰ কথা, এইটো চবক নকওঁ মই, এই কথাটো মাত্ৰ দুটা চাৰিটা মানুহে কমেণ্ট কৰি এইটো কথা কয় যে ফেক নিউজত। তো এইটো মই নিজে বনাইছোঁ নেকি, তো ইয়াতে দেখিব পাৰিব চিল মাৰা চাইন মাৰা আছে। তো এনেকুৱা মানে মিছা কথা হয় এইবোৰ নক'ব আপোনালোকে, কাৰণ আপোনালোকে যিমানখিনি মই নটিফিকেশ্যন দিওঁ এইখিনি সকলো ডকুমেণ্টখিনি আপোনালোকে দেখিব পাৰিব। এইখিনি নটিফিকেশ্যনখিনি অফিচৰ পৰা ৰিলিজ হয়, যিকোনো ডিপাৰ্টমেণ্টৰ হ'লে ডিপাৰ্টমেণ্টৰ পৰা বা চৰকাৰৰ ফালৰ পৰা আহে, তো এইবোৰ ফেক নহয় নাম্বাৰ ওৱান যোনটো কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ। আৰু নেক্সট যোনটো কথা হৈছে এই কথাটো হৈছে যে আপোনালোকৰ মাজত বহুতে মোক কয় যে যোনটো লিংক দিছোঁ এই লিংকটো খোলা নাই বা পি ডি এফ অ'পেন হোৱা নাই। তো তেনেকুৱাও নহয়, পি ডি এফখিনি অ'পেন হ'ব। তো সকলোখিনি লিংক দিয়া থাকে, আপোনালোকে নিজে ট্ৰাই কৰিব তেতিয়াহ'লে হৈ যাব। তো নেক্সট ভিডিঅ' আমি আকৌ লগ পাম নতুন কিবা আপডেটৰ লগত, তেতিয়ালৈকে ধন্যবাদ।